Hello everyone, good morning. More anati video lo apnalok sokoloke swagatam janaisu. Aji moi dintur vlog start korisu ratipoe. Aji dintut ki ki korim moi apnalokor agot dekhai jam. Apnaloke video to hekholoke sai jabo boli akha rakhilu. Etia moi jao pakhorole ratipoa breakfast banai loge. Bolok apnaloke sai jao. প্রথমে মই বনাই লৈছো এতিয়া ওটস ডেটা কারণে আৰু আমাৰ কারণে বনাম ৰুটি এখিনি ওটস খিনি হোৱা লৈকে মই এতিয়া বনাম ৰুটি আটা মথিলো আৰু এফালে কটা আছে সবজি এয়া ওটস খিনি প্ৰায় হৈ গৈছে রুটি সবজি হয়ে গল এতিয়া খাই লও রুটি পানী দি ললো আৰু বাইলে বুলি উলালো ইতিয়া আমি ইতিয়া গৈ আছো বাইলে ইতিয়া আমি বাটতে ঢেকিয়া অলপমান পাইছো বটলি লও গোবর আছে দে বেটি গোবর
এতিয়া আমি বাড়ি আহি পাই গলোহি এতিয়া ইয়াত অমিতা কল আৰু কি আছে চাও বলক এজবা সব আমা কিমান সাপোর্টে অমিতা লাগিছে তাপা হেবলা কি লাগিছে হেবলা বানানা ও বানানা লাগিছে এফালে লাগিছে জিকা এর পোয়ালি হৈছে জিকা এইটো ভেন্দি সাপোর্টে লাগিছে দেই এটা চিঙিলো ভেন্দিবিলাক সাপোর্টে লাগিছে কোমোৰা লাগিছে এইটো এটা কলি হৈ আছে সৰু হৈ আছে আৰু এটা আছে এইটো সৰু আছে এতিয়া নিচিঙো এটা এইখিনি মিঠা মৰা ইয়াৰ মিঠা মৰা অলপ অলপ চিঙিলো ইয়াৰ অলপ অলপ চিঙি লৈছো এইবোৰ দাইলত দি খাই বহুত ভাল লাগে অমিতা দুটা লৈ লৈছো এইকেইটা কি কৈছে ন কি খাইছে পানী খাইছে এইখিনি এতিয়া আমি বাৰীৰ পৰা মিঠা মৰা পালো এফালে ভেন্দি এফালে ঢেকিয়া অমিতা আৰু এইখিনি ভেদাইলতা আৰু জিকা দুটামান এইখিনি এতিয়া আমি বাৰীৰ পৰা লৈ আনিছোঁ এতিয়া মই গুচাইছোঁ কঁঠাল গুটি আৰু এইখিনি মই দাইলত দিম এতিয়া দুপৰীয়া আহাৰৰ কাৰণে যোগান কৰোঁ আৰু অলপ দেৰিৰ পিছত আপোনালোকক আকৌ লগ পাইছোঁ হেল্ল' এতিয়া মই দুপৰীয়া ভাত খালোঁ আৰু এতিয়া মই ওলাইছোঁ বজাৰলৈ যাবলৈ আৰু কাম কেইটামানো আছে লগতে বজাৰ কেইটামানো কৰিবলগীয়া আছে এতিয়া আমি গৈ লওঁ মৰাণলৈ এয়া মা বাই বাই এতিয়া মই আহিছোঁ মৰাণৰ নাপিত পাৰ্লাৰলৈ মোৰ চুলিখিনি স্পা কৰাবলৈ বুলি আহিলোঁ পাৰ্লাৰখনত আহি মোৰ বহুত ভাল লাগে আৰু এই ইয়াৰ ষ্টাফখিনি বহুত ভাল হয় বহুত ফ্ৰেণ্ডলি হয় Thank you.
আমি আহি ঘৰ পালোহি আৰু ফ্ৰেছেস হৈ ললো এপিসোড এতিয়া মই আপোনাকক দেখাম মই কি কি বজাৰ কৰিলো প্ৰথমতে দেখাইছো এডাল এডাল হেয়ার বেন এডাল আমাৰ কোৱালিটিৰ কাৰণে আনিছো ইমান মৰম লাগিছে হেয়ার বেনটো এপিসোড এটো আনিছো বেবি লিপস তাৰপিছত লিপ বাম হয় এটো আৰু এটো ওয়াইপস আৰু এটো হৈছে এটো হেয়ার ৰিপেয়াৰ শ্যাম্পু হয় ডি ফেবুলাসৰ হয় আৰু এইকেইটা আনিছো মই তিনিটা কালাৰৰ ব্লাউজ এযোৰ সবতছে ইম্পৰ্টেণ্ট বস্তু এটা দেখাম এযোৰ এযোৰ মিচিং যোৰা আনিছো এইটো মোৰ কালাৰটো মোৰ খুব বেছি ভাল লাগিছে আপোনালোকক কেনেকুৱা লাগিছে জনাব কমেণ্টত এযোৰ মই পিন্ধি এদিন দেখাম চিলাই মেলি আজি তেতিয়াহ'লে মোৰ এই ভিডিঅ'টি ইমানতে সামৰণি মাৰোঁ আশা কৰিছোঁ আপোনালোকে মোৰ এই ব্লগটি চাই ভাল পালে আজি দিনটোত মই কি কি কৰিলোঁ আপোনালোকক দেখাবলৈ ট্ৰাই কৰিলোঁ আৰু এটা নতুন ভিডিঅ' সৈতে আপোনালোকক আকৌ লগ পাম আজিলৈ আহোঁ আৰু যদিহে মোৰ এই ভিডিঅ'টি চাই ভাল পালে তেনেহ'লে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু লগতে কাষত থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব আজিলৈ আহোঁ বাই বাই